এপিএসসি কেলেংকারি সন্দৰ্ভত তদন্ত প্ৰক্ৰিয়া অব্যাহত আছে। এছআইটিয়ে কেলেংকারিত জড়িত লৈ জারি কৰিছে জাননী। 29 বিষয়াক হাজিৰ হোৱাৰ নিৰ্দেশ দিছে। ন্যায়িক আয়োগত নাম থকা বিষয়াই লৈছে ছুটি। সংশ্লিষ্ট জিলাসমূহৰ আৰক্ষী অধীক্ষকৰ জৰিয়তে জাননী প্ৰেৰণ কৰা হৈছে বিষয়াসকললৈ। 2015 বৰ্ষৰ 29 গৰাকী ৰাজপত্ৰিত বিষয়া হাজিৰ হ'ব লাগিব এছআইটিৰ সন্মুখত। এই বিষয়াসকলৰ ভিতৰত আছে ধ্ৰুৱজ্যোতি হাতীবৰুৱা, ত্ৰিদীপ ৰয়, আকাশী দুৱৰা, বিক্ৰমাদিত্য বৰা, ধীৰাজ কুমাৰ জৈন, দীপাংকৰ দত্ত লহকৰ, নৱনীতা শৰ্মা, কল্যাণ কুমাৰ দাস, ফাৰুক আহমেদ, কুলপ্ৰদীপ ভট্টাচাৰ্য, নীলাঞ্জন গগৈ, নিতুমণি দাস, পুষ্কল গগৈ, সুকন্যা দাস, ৰুমি টিমুংপি, অমিত্ৰা চৌধুৰী, অসীমা কলিতা, অনলজ্যোতি দাস, ঋতুৰাজ দলে, জগদীশ ব্ৰহ্ম, হিতেশ মজুমদাৰ, সৌৰভ কুমাৰ ভট্টাচাৰ্য, নন্দিনী কাকতি, নন্দিতা হাজৰিকা, সৌৰভপ্ৰাণ শৰ্মা, বৰকিৰী টেৰাং, জয়ন্ত দলে, প্ৰিয়ংকা ডেকা, বিকাশ শৰ্মা, চক্ৰধৰ ডেকা, ৰাকেশ দাস আৰু গীতাৰ্থ বৰুৱা। গ্ৰেপ্তাৰৰ ভয়ত একাংশ বিষয়াই জামিনৰ বাবে আগতীয়াকৈ যোগাযোগ কৰিছে অধিবক্তাৰ সৈতে। ঐশ্বৰ্য জীৱন বৰুৱা আৰু শ্বাহজাহান চৰকাৰৰ হস্তাক্ষৰৰ নমুনা সংগ্ৰহৰ বাবে আদালতত আবেদন কৰিছে মহানগৰ আৰক্ষীয়ে। বিশেষ আদালতে প্ৰদান কৰিলে হস্তাক্ষৰ সংগ্ৰহৰ অনুমতি। দুই অভিযুক্তৰ হস্তাক্ষৰ উত্তৰ বহীত থকা হস্তাক্ষৰৰ সৈতে মিলাবলৈ ব্যৱস্থা লৈছে এছ আই টিয়ে। অমৃতৰাজ চৌধুৰী 714 নম্বৰ পোৱাৰ বিপৰীতে টেবুলেশ্যন চিটত বৃদ্ধি কৰা হৈছিল 854লৈ। পুষ্কল গগৈৰ দুখন উত্তৰ বহীত বৃদ্ধি কৰা হৈছিল 50 নম্বৰকৈ। ধন দাবীৰ গোচৰত অভিযুক্ত হৈ বৰ্তমান গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰত আছে পুষ্কল গগৈ। কল্যাণ কুমাৰ দাসৰ 586 নম্বৰৰ পৰা 856লৈ বৃদ্ধি কৰা হৈছিল। ছটা বিষয়ৰ পৰীক্ষাত অৱতীৰ্ণ হোৱা সুকন্যা দাসৰ ওলাল 8খনকৈ উত্তৰ বহী। আকাশী দুৱৰাই 331 নম্বৰ পোৱাৰ বিপৰীতে নম্বৰ বৃদ্ধি কৰা হৈছিল 551লৈ। ধীৰাজ কুমাৰ জৈন, অনলজ্যোতি দাস, ফাৰুক আহমেদৰো নম্বৰ বৃদ্ধিৰ তথ্য লাভ কৰিছে এছ আই টিয়ে। ইফালে ঐশ্বৰ্য জীৱন বৰুৱাৰ শ্বাহজাহান চৰকাৰে ভুল স্বীকাৰ কৰিছে আৰক্ষীৰ জেৰাত। উত্তৰ বহীত ভুৱা পৃষ্ঠা সংলগ্ন কৰি নম্বৰ বৃদ্ধি কৰিছিল দুয়োজন বিষয়াই। দুয়োগৰাকী বিষয়াৰ বিৰুদ্ধে এছ আই টিৰ ওচৰত আছে এফ এছ এল ৰিপৰ্ট আৰু এই ৰিপৰ্ট অনুযায়ী ঐশ্বৰ্য জীৱন বৰুৱাই ৰাজনীতি বিজ্ঞান বিষয়ৰ উত্তৰ বহীত ভুৱা পৃষ্ঠা সংলগ্ন কৰি নম্বৰ বৃদ্ধি কৰিছিল। শ্বাহজাহান চৰকাৰৰ ইংৰাজী, আইন বিষয়, সমাজ বিজ্ঞান, সাধাৰণ বিজ্ঞানৰ বহীত ভুৱা পৃষ্ঠা সংলগ্ন কৰা হৈছিল। কিদৰে তেওঁলোকে পৰীক্ষাত উত্তীৰ্ণ হৈছিল ইতিমধ্যেই সকলোখিনি তথ্য লাভ কৰিছে এছ আই টিয়ে। যি দুই ৰাজপত্ৰিত বিষয়া বৰ্তমানে আৰক্ষীৰ জিম্মাত আছে, ঐশ্বৰ্য জীৱন বৰুৱা আৰু শ্বাহজাহান চৰকাৰ, তেওঁলোকে নিজৰ ভুল স্বীকাৰ কৰিছে আৰু তেওঁলোকে উল্লেখ কৰিছে কিদৰে পৰীক্ষাত নম্বৰ বৃদ্ধি কৰিছিল, উত্তৰ বহী সংলগ্ন কৰিছিল। ইতিমধ্যে হস্তাক্ষৰৰ নমুনা সংগ্ৰহৰ বাবে অনুমতি প্ৰদান কৰা হৈছে, গতিকে হস্তাক্ষৰ তেওঁলোকৰ গ্ৰহণ কৰা হ'ব। পৰৱৰ্তী সময়ত আৰু কেনেধৰণেৰে আগবাঢ়ে তদন্ত প্ৰক্ৰিয়া সকলোৱে দৃষ্টি নিবদ্ধ হৈ আছে। আৰু যি 29 ৰাজপত্ৰিত বিষয়ালৈ জাননী জাৰি কৰা হৈছে তেওঁলোকৰো তথ্য লাভ কৰিছে এছ আই টিয়ে। গতিকে কেতিয়ালৈ তেওঁলোক এছ আই টিৰ সন্মুখত হাজিৰ হয় বা কেতিয়াকৈ তেওঁলোকক কৰায়ত্ব কৰা হয় সেয়া নিঃসন্দেহে লক্ষণীয় হ'ব।